নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ এই অনুষ্ঠান 24 ঘণ্টা। অজিত কুমাৰ ভূঞাক আমি সকলোৱে চিনি পাওঁ। অজিত কুমাৰ ভূঞা এজন ভাল সাংবাদিক, আমাতকৈ জ্যেষ্ঠ। অজিত ভূঞাই প্ৰিণ্ট মিডিয়াত কাম কৰিছিল, পৰৱৰ্তী সময়ত তেওঁ টেলিভিজন মিডিয়াৰ সৈতে জড়িত হৈ পৰিছিল, ইলেক্ট্ৰনিক মিডিয়াৰ সৈতে জড়িত হৈ পৰিছিল। অজিত ভূঞাৰ সাংবাদিকতা আৰু আমাৰ সাংবাদিকতাৰ মাজত বহু ক্ষেত্ৰত পাৰ্থক্য আছে। আমি সাংবাদিকতা কৰোঁ, প্ৰিণ্ট মিডিয়াত কাম কৰোঁ, যদি কিবা এটা বেয়া দেখোঁ তাৰ বিৰুদ্ধে আমি লিখোঁ, পেপাৰত লিখোঁ, বা টেলিভিজন চেনেলত কিবা বেয়া পালে, কাৰোবাৰ নীতি আদৰ্শক বেয়া পালে টেলিভিজন চেনেলত আমাৰ অনুষ্ঠানত আমি সেই বক্তব্য ৰাখোঁ। কিন্তু অজিত ভূঞাই কেৱল লিখি বা বক্তব্য ৰাখি শান্ত নাথাকে, তেওঁ ওলাই আহে পথাৰলৈ, য'ত এনেধৰণৰ প্ৰতিবাদ হয় সেই প্ৰতিবাদলৈ তেওঁ নিজে ওলাই আহে আৰু এজন সক্ৰিয় কৰ্মী হৈ পৰে। সেই মুহূৰ্তত তেওঁ সাংবাদিকতাৰ চৰিত্ৰটো পাহৰি যায় আৰু তেওঁ নিজকে সেই আন্দোলনটোৰ সৈতে জড়িত হৈ পৰে। এটা সময়ত আলফাৰ যেতিয়া আন্দোলন চলি আছিল, স্বাধীন অসম আন্দোলন চলি আছিল, সেই সময়ত অজিত ভূঞাই এই আন্দোলনক সমৰ্থন জনোৱাৰ কথা কোৱা হৈছিল আৰু সেই সময়ত অজিত ভূঞাৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ উত্থাপন কৰিছিল হিতেশ্বৰ শইকীয়াৰ আমোলত কংগ্ৰেছ চৰকাৰে। কংগ্ৰেছ চৰকাৰে অজিত কুমাৰ ভূঞাক টাডা আইনত বন্দী কৰিছিল, অজিত কুমাৰ ভূঞাক ৰাষ্ট্ৰীয় নিৰাপত্তা আইনত বন্দী কৰা হৈছিল। গতিকে অজিত ভূঞা বিভিন্ন সময়ত এনেধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হৈছিল। আৰু শেহতীয়াভাৱে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে যি প্ৰতিবাদ চলি আছিল, সেই প্ৰতিবাদত অজিত কুমাৰ ভূঞাই সাংবাদিক হিচাপে টেলিভিজন চেনেলত যিমান বক্তব্য ৰাখিছিল তাৰ বিপৰীতে ওলাই আহি ৰাজপথলৈ ওলাই আহি অধিক বক্তব্য ৰাখিছিল। সেয়েহে কৈছোঁ, অজিত কুমাৰ ভূঞাৰ সাংবাদিকতাৰ সৈতে আমাৰ সাংবাদিকতাৰ পাৰ্থক্য আছে। আমি সাংবাদিকতা কৰোঁ টেলিভিজনৰ স্ক্ৰীণত বা বাতৰি কাকতত, কিন্তু অজিত ভূঞাই টেলিভিজন স্ক্ৰীণ আৰু বাতৰি কাকতৰ বাহিৰেও ৰাজপথলৈ ওলাই আহি এজন সক্ৰিয় কৰ্মীৰূপে নিজকে পৰিচয় দিয়ে। সেয়া হৈছে অজিত ভূঞাৰ সুকীয়া পৰিচয়। নাগৰিকত্ব সংশোধনী বিৰোধী আইনৰ বিৰুদ্ধে যেতিয়া অজিত ভূঞাই প্ৰতিবাদ কৰিছিল, সেই সময়ত স্বতঃস্ফূৰ্তভাৱে তেওঁ এই প্ৰতিবাদলৈ নামি পৰিছিল, কিন্তু তেওঁ সপোনতো ভবা নাছিল এই প্ৰতিবাদৰ বাবেই তেওঁক ৰাজ্যসভাৰ এদিন টিকট দিয়া হ'ব। হয়, অজিত কুমাৰ ভূঞাক ৰাজ্যসভাৰ টিকট দিয়া হৈছে। আমি দেখুৱাব বিচাৰিছোঁ যে কংগ্ৰেছ আৰু AIDFৰ উমৈহতীয়া প্ৰাৰ্থী হৈছে অজিত ভূঞা। আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে। আমাৰ সহযোগী সাংবাদিক, নতুন দিল্লীত অনুষ্ঠিত কংগ্ৰেছ AIDFৰ বৈঠকত এই সিদ্ধান্ত। অজিত কুমাৰ ভূঞাক কংগ্ৰেছ আৰু AIDFৰ দুয়োটা পক্ষই সমৰ্থন জনাইছে। কা বিৰোধী আন্দোলনৰ নেতা হিচাপে অজিত ভূঞাক প্ৰাৰ্থিত্ব দিয়াৰ সিদ্ধান্ত লৈছে দলে, আনুষ্ঠানিকভাৱে আজি ঘোষণা কৰা হৈছে। উল্লেখযোগ্য যে নিজকে প্ৰাৰ্থী হিচাপে ঘোষণা কৰি সমৰ্থন বিচাৰিছিল কংগ্ৰেছ আৰু AIDFলৈ অজিত ভূঞাই পত্ৰ প্ৰেৰণ কৰিছিল। অজিত ভূঞাৰ যিখন পত্ৰ, সেই পত্ৰখনক লৈ নতুন দিল্লীত কংগ্ৰেছ আৰু AIDFয়ে পৃথক পৃথকভাৱে আলোচনা কৰে। ইয়াৰ পূৰ্বে নতুন দিল্লীত কংগ্ৰেছৰ হাইকমাণ্ডক সাক্ষাৎ কৰিছিল অজিত ভূঞাই আৰু কংগ্ৰেছে তেওঁক সেউজ সংকেত দিছিল, আৰু সেই সূত্ৰে কংগ্ৰেছ আৰু AIDFৰ উমৈহতীয়া প্ৰাৰ্থী হৈছে অজিত ভূঞা। আজি নতুন দিল্লীত ৰিপুণ বৰা আৰু AIDFৰ ফালৰ পৰা অজিত ভূঞাৰ প্ৰাৰ্থিত্বৰ কথা ঘোষণা কৰিছিল আৰু লগতে কৈছিল যে অজিত ভূঞাই এখন পত্ৰযোগে কংগ্ৰেছ আৰু AIDFলৈ দুখন পৃথক পৃথক পত্ৰ প্ৰেৰণ কৰিছিল আৰু কৈছিল যে মই নিৰ্দলীয়ভাৱে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছোঁ, আপোনালোকৰ সমৰ্থন লাগে। কি কৈছিল আজি নতুন দিল্লীত দেখুৱাই ল'ব বিচাৰিছোঁ। পাব্লিক পাৰ্চেপশ্যনত কেইবাটাও নাম চৰ্চা হৈছিল, সেই নামবিলাক আপোনালোকে জানে। আৰু এই গোটেই নামবিলাক চৰ্চা হোৱাৰ পিছত অজিত ভূঞা, আপোনালোকে জানে, তেওঁ আমাক লিখিতভাৱে, আমাৰ কংগ্ৰেছ দলক আৰু AIUDFক, তেওঁ লিখিতভাৱে দুখন এপ্লিকেশ্যন দি তেওঁ ৰিকুৱেষ্ট কৰিছে যে তেওঁ এজন প্ৰাৰ্থী হিচাপে থিয় হ'ব খোজে, কংগ্ৰেছৰ ছাপৰ্ট বিচাৰিছে আৰু AIUDFৰ ছাপৰ্ট বিচাৰিছে এইখন চিঠি। গতিকে এই চিঠিৰ ওপৰতো আমি ডিছকাছ কৰিলোঁ, আমি আকৌ জইণ্টলি ডিছকাছ কৰিলোঁ আৰু ডিছকাছ কৰি আমি প্ৰত্যেকেই ডিচাইড কৰিলোঁ যে অসমৰ এই সন্ধিক্ষণত আমি এবভ পাৰ্টি ইণ্টাৰেষ্ট, এবভ পাৰ্টি ইণ্টাৰেষ্টত আমি থাকি আমি কংগ্ৰেছে ছেক্ৰিফাইচ কৰিলোঁ ৰাজ্যসভাৰ ছিটটো, আৰু AIUDFও ছেক্ৰিফাইচ কৰিলে ফৰ দি ইণ্টাৰেষ্ট অফ দি ষ্টেট আৰু ফৰ দি ইণ্টাৰেষ্ট অফ মানে গোটেই কা আন্দোলনটো যাতে আমি আগবঢ়াই লৈ যাব পাৰোঁ আৰু গোটেই অসমৰ। সেইকাৰণে আমি সকলোৱে এইটো ছেক্ৰিফাইচ কৰি আমি এজন নিউট্ৰেল মানুহ অজিত ভূঞাক আমি হেৰি কৰিলোঁ। এতিয়ালৈকে দুয়োটা দলে আমি ঠিক কৰিলোঁ অজিত ভূঞা আমাৰ থাৰ্ড কেণ্ডিডেট হ'ব। প্ৰিয় স্বাৰ্থৰ ঊৰ্ধত উঠি অসমৰ স্বাৰ্থক প্ৰাধান্য দি কা বিৰোধী তথা অসমৰ জাতীয় জীৱনত যাৰ অৰিহণা আছে তেনেকুৱা এজন ব্যক্তিত্ব আমি প্ৰপ'জ কৰিছিলোঁ, বিচাৰিছিলোঁ। এই ক্ষেত্ৰত কংগ্ৰেছ তথা UDF আজি ঐক্যমতত উপনীত হৈছোঁ। আমি যে এজন চেকুলাৰ তথা কা বিৰোধী অসমৰ স্বাৰ্থত সকলো সময়তে মাত মাতি অহা এজন ব্যক্তি শ্ৰী অজিত কুমাৰ ভূঞা ডাঙৰীয়াক আমি আমাৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে আমি মনোনীত কৰিছোঁ।
অজিত কুমাৰ ভূঞা সংক্ৰান্তত ৰিপুণ বৰাৰ যি বক্তব্য, সেই বক্তব্য আমাৰ দৃষ্টিত যথেষ্ট অপমানজনক। হয়, আমি কৈছোঁ অপমানজনক, কিয়নো অজিত কুমাৰ ভূঞাক তেওঁলোকে কংগ্ৰেছ আৰু AIDFৰ পূৰ্বেই সিদ্ধান্ত আছিল তেওঁলোকে এজন কা বিৰোধী প্ৰাৰ্থীক দলৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে থিয় কৰাব। সেই উদ্দেশ্যৰে অজিত ভূঞাৰ নামো আহিছিল, বহুকেইজন ব্যক্তিৰ নামো আহিছিল, সংবাদ প্ৰতিষ্ঠানৰ সৈতে জড়িত ব্যক্তিৰ অধিবক্তাৰ নামো আহিছিল। ইয়াৰ মাজত অজিত কুমাৰ ভূঞাই তেওঁৰ সমৰ্থন বিচাৰি এখন পত্ৰ প্ৰেৰণ কৰিছিল। আজি কি প্ৰয়োজন আছিল ৰিপুণ বৰাৰ ক'বলৈ আৰু সেই পত্ৰখন দেখুৱাবলৈ যে অজিত ভূঞাই এই পত্ৰৰে আমাৰ পৰা সহায় বিচাৰিছিল? অৰ্থাৎ ৰিপুণ বৰাই AIDFক লগত লৈ আজি এই কথা ক'লে নেকি যে অজিত ভূঞাই সমৰ্থন বিচৰাৰ বাবেহে তেওঁ সমৰ্থন দিয়া হৈছে? কিয়নো আপোনালোকে মন কৰিব, ৰিপুণ বৰাই বাৰে বাৰে কৈছে আমি ছেক্ৰিফাইচ কৰি আমি এজন উমৈহতীয়া প্ৰাৰ্থী, অৰ্থাৎ আমি ত্যাগ কৰি এজন উমৈহতীয়া প্ৰাৰ্থী দিওঁ। এই ত্যাগ কিহৰ? আজি কংগ্ৰেছৰ লগত বিধায়ক আছে 23 বিধায়কে কোনো ক্ষেত্ৰত জিকিব নোৱাৰে, AIDFৰ লগত বিধায়ক আছে 14, কোনো ক্ষেত্ৰতে তেওঁলোকে জিকিব নোৱাৰে। গতিকে ইয়াত ত্যাগৰ প্ৰশ্ন ক'ত হ'ল? ইয়াত ত্যাগ নেকি? অজিত ভূঞাক প্ৰাৰ্থিত্ব দি তেওঁলোকে কংগ্ৰেছে ত্যাগ কৰিছে বুলি ভাবিছে যদিহে আচলতে কা বিৰোধী আন্দোলনক অপমান কৰিছে নেকি ৰিপুণ বৰাৰ দৰে নেতাই? ৰিপুণ বৰাৰ দৰে নেতাই কৈছে, কংগ্ৰেছৰ নেতৃত্বই কৈছিল যে কা বিৰোধী আন্দোলনত জড়িত এজন ব্যক্তিক আমি টিকট দিম, কিন্তু কা বিৰোধী ব্যক্তি হিচাপে টিকট দিছে নে ৰিপুণ বৰাই কোৱাৰ দৰে যথেষ্ট অপমানসূচকভাৱে তেওঁৰ পত্ৰখন দেখুৱাই গৈছে, এইখন পত্ৰ আমাক দিছিল অজিত ভূঞাই সমৰ্থন বিচাৰি আৰু সেই পত্ৰ পঢ়ি আমি সমৰ্থন দিছোঁ। আৰু লগতে তেওঁ কৈছে আমি ছেক্ৰিফাইচ কৰি তেওঁক টিকটটো দিছোঁ, অৰ্থাৎ আমি ত্যাগ কৰি তেওঁক টিকটটো দিছোঁ, অৰ্থাৎ কা বিৰোধী আন্দোলনৰ বাবে অজিত ভূঞাক টিকটটো দিয়া নাই নেকি? অজিত ভূঞা আপোচবিহীন সাংবাদিক ৰূপে পৰিচিত আছিল, সেই অজিত ভূঞাক টিকট দিলে, টিকট দিয়াৰ লগে লগে তেওঁৰ আক্ৰমণৰ লক্ষ্য হিচাপে বাছি ল'লে BJPয়ে। আজি হিমন্ত বিশ্ব শৰ্মাই মুকলিভাৱে অজিত ভূঞাক সমালোচনা কৰে AIDFৰ সৈতে বুজাবুজি কৰাৰ বাবে বা এখন পত্ৰ লিখি সমৰ্থন বিচৰাৰ বাবে। কথা, কোনোবাই যদি বদৰুদ্দিন আজমলৰ ওচৰত নিজক আত্মসমৰ্পণ কৰিব পাৰে থাকিল কি তেওঁৰ কাৰণে? গতিকে আপোনালোকে অজিত ভূঞাকে সোধক এই কথাটো আমাক কিয় সুধিছে, আপোনালোকে অজিত ভূঞাকে সোধক যে তেওঁ লিখিতভাৱে বদৰুদ্দিন আজমলৰ ওচৰত আত্মসমৰ্পণ কৰিছে নেকি? এই গোটেই কথাটো এইটোৱেই যে অজিত ভূঞা দিলে দিয়া যায় নে নাযায় সেইটো পিছৰ কথা, কিন্তু মেইন কথাটো হ'ল যে অজিত ভূঞা ডাঙৰীয়াই গোটেই অসমৰ বৌদ্ধিক মহলটোকে তেওঁ বদনাম কৰি দিব এতিয়া যদি তেওঁ বদৰুদ্দিন আজমলৰ লগত যায়। মইতো ভাবোঁ তেওঁ নাযায় বুলি, ৰিপুণ বৰাই সত্য কথা কোৱা বুলি মই ভবা নাই, কিন্তু যদি ইমান এজন সাহসিক সাংবাদিক যোনে মানে একেবাৰে ক'ব গ'লে আলফাৰ আন্দোলন সেই সময়ত মুখ্য ভূমিকা লোৱাৰ পৰা বৌদ্ধিকভাৱে কালৈকে গোটেইখিনি এইখিনি যদি অকল আজমলৰ কাৰণে কৰি আছিল ইমান দিনে, তেতিয়াহ'লে কথাটো আগতেই কৈ দিব লাগিছিল। এইটোতো আমাৰ কাৰণেতো এটা কথা ঠিক যে আমি ইমান দিনে কৈ আহিছিলোঁ যে গোটেই নাটকবিলাক হৈছে এসময়ত বদৰুদ্দিন আজমলৰ দৰে কোনোবা এজন আজমল অসমৰ মুখ্যমন্ত্ৰী হওক, সেই দিশতেই নাটকবোৰ চলিছে। কংগ্ৰেছ দলে মোক বেয়া পায়, কিন্তু কংগ্ৰেছ দলৰ বিধানসভাটো সদস্যসকলৰ ফালে যদি লক্ষ্য কৰে চব ছোটা আজমলবিলাকেই তাত বহি আছে। গতিকে লাহে লাহে এই গোটেইটোৱে অসমখনক মৌলাবাদী এক শাসনৰ ফালে লৈ গৈ আছে, ভয়াৱহ ভৱিষ্যতৰ ইংগিত দিছে। আৰু আটাইতকৈ দুখৰ কথা যে তৰুণ গগৈৰ দৰে ব্যক্তিয়ে যেতিয়া সেই মৌলাবাদীৰ ওচৰত আত্মসমৰ্পণ কৰে তেতিয়া অসমৰ ভৱিষ্যত লৈ সকলোৰে মনত শংকা আজিৰ পৰা আৰম্ভ হ'ব। চৰকাৰ বনাম বুলি কৈছে, তাকে কৈছোঁ, চৰকাৰ বনাব, তৰুণ গগৈ মুখ্যমন্ত্ৰী হ'ব, বদৰুদ্দিন আজমল গৃহমন্ত্ৰী হ'ব, সিৰাজউদ্দিন আজমল গড়কাপ্তানি মন্ত্ৰী হ'ব, ৰকিবুল হুছেইন কৃষিমন্ত্ৰী হ'ব, ৱাজেদ আজলি চৌধুৰী সমাজ সেৱা বিভাগৰ মন্ত্ৰী হ'ব, ভাল চলিব অসমখন। আৰু তেনেকুৱা অসমততো থাকিব নোৱাৰি নহয়। সাংবাদিক অজিত কুমাৰ ভূঞাক AIDFয়ে সমৰ্থন দিয়াৰ লগে লগেই হিমন্ত বিশ্ব শৰ্মা কটাক্ষ কৰিছে অজিত ভূঞাৰ প্ৰসংগত। বাস্তৱ সত্যটো হ'ল যে অজিত ভূঞাই লিখিতভাৱে AIDF আৰু কংগ্ৰেছৰ পৰা সহায় বিচাৰিছিল আৰু তেওঁলোকে সহায় আগবঢ়াইছে। আৰু অজিত ভূঞাই দাবী কৰে তেওঁ নিৰ্দলীয় প্ৰাৰ্থী, কিন্তু কংগ্ৰেছে কৈছে নিৰ্দলীয় BJPয়ে দাবী কৰে তেওঁ নিৰ্দলীয় প্ৰাৰ্থী কেনেকৈ হ'ল, যিহেতু কংগ্ৰেছ আৰু AIDFয়ে উমৈহতীয়া প্ৰাৰ্থীৰূপে তেওঁক থিয় কৰাইছে, গতিকে নিৰ্দলীয় প্ৰাৰ্থী হ'বই নোৱাৰে। এইখিনি সময়তে BJPৰ মিত্ৰগোটৰ বাবে এটা বেয়া খবৰ, তেওঁলোকৰ মাজত এতিয়ালৈকে অগপ BJP আৰু BPFৰ মুঠ 87 বিধায়ক আছে, 88 বিধায়ক আছিল ইয়াৰে,
রঙাপার রাজেন বরঠাকুর মৃত্যু হওয়ার পিছন এটা মিত্র দলের মুঠ বিধায়কর সংখ্যা সাতাশি বিধায়কর ভিতর গণ পরিষদের বিধায়ক কেজনের আছে, কিন্তু গণ পরিষদের বিধায়কর মাজতেই এইবার খেলিমেলি হবনি বলে আশঙ্কা করা হয়েছে। কেন দেখা গেছে প্রফুল্ল কুমার মহন্তর নেতৃত্বত প্রফুল্ল কুমার মহন্ত, প্রবীণ ডেকা আর বৃন্দাবন গোস্বামী কা বিরোধী আন্দোলন সমর্থন জানাই আছে। এনে অবস্থাত বিজেপিয়ে এবার প্রার্থী দিছে, ভুবনেশ্বর কলিতাক ঠিয় করাইছে। দর্শক জ্ঞাতার্থ জানাও যে ভুবনেশ্বর কলিতার প্রার্থিত্বর নাম ইতিমধ্যে বিজেপি আজি ঘোষণা করেছে। ভুবনেশ্বর কলিতাক এতিয়া অগপর ফলপা ভোট দিয়ার ক্ষেত্রে অসুবিধা হব নাকি, যে প্রফুল্ল কুমার মহন্তয় ভুবনেশ্বর কলিতাক ভোট নিদিবা, তেওঁৰ শিবিরটোৱে কা বিরোধী আন্দোলনত জড়িত উজিত কুমার ভূঁইয়াক ভোটদান করব নাকি, আজি মহন্তর বক্তব্য বা তেনে এক ধারণাই করব পৰা যায়। রাজ্যসভার এই প্রক্রিয়াটোত আটাইকেইজন উপযুক্ত প্রার্থী নিজের প্রার্থিত্ব আগবাইছে, আর কংগ্রেস আর AUDF-এ যাকে সমর্থন করে তৃতীয় প্রার্থী জিকিব। গতি অজিত ভূঁইয়াক AIDF আর কংগ্রেসে সমর্থন যেহেতু করেছে বলে কৈছে, তেওঁলোকে ডিক্লেয়ার করেছে, তেতিয়া জিকার 100% সম্ভাবনা আছে। আমি শুভেচ্ছা জানাইছো। কা বিরোধী এজন ব্যক্তি সদনলৈ যোৱাটো উচিত, কারণ এতিয়া এই সংক্রান্ত গোচরবিলাক সুপ্রিম কোর্টও হিয়ারিং নলওঁ বুলি কিছুদিনলৈ ঘোষণা করেছে, যেতিয়ালৈকে সাবরমালের কেসটো শেষ নহয়। গতি সদনত কথা কোৱা মানুহৰ প্ৰয়োজন, আৰু যিহেতু কাখনে অসম চুক্তিকো উলংঘা কৰিছে, আৰু সেইকাৰণে আমি আৰম্ভণিৰ পৰা ইয়াৰ বিৰোধিতা কৰিছোঁ 15 চনৰ পৰাই। গতিকে তেনেকুৱা এজন ব্যক্তি যোৱাটো ভাল কথা কওঁ, সেইটো আমাৰ দলে সিদ্ধান্ত ল'ব, মইতো ইণ্ডিভিজুৱেলি নহওঁ। ব্যক্তি ভাল ভাল পাইছোঁ, শুভেচ্ছা জনাইছোঁ। যি কওক, এইখিনিতে প্রশ্ন হয় যে আসলতে অজিত ভূঁইয়াক অতি সহজে রাজ্যসভালে জিকাই নিবলে বিজেপি জিকাই নিব আর বিজেপি মনে মনে থাকিবনে, সেই প্রশ্ন নিশ্চয় হবই নয়। বিজেপির উচ্চস্তরীয় সূত্র মতে ইতিমধ্যে দিল্লির জানাইছে তৃতীয়খন আসনতো যদি রাজ্যিক বিজেপিয়ে কিয় কিনা কৌশল অবলম্বন করে কোনো এজন প্রার্থীক বিজয়ী করবেন, তেনহলে কোনো কবলগে আপত্তি নাই। এই ক্ষেত্রে গণ পরিষদের এজন প্রার্থী ঠিয় করার কথা চিন্তা চর্চা চলছে বিজেপির মাজর, অর্থাৎ তৃতীয়গী প্রার্থী গণ পরিষদের এজন প্রার্থী ঠিয় করার কথা চর্চা চলছে, আর সেই ব্যক্তিজন হয়তো প্রফুল্ল কুমার মহন্তর ঘনিষ্ঠও হব পারে। প্রশ্ন হয়েছে সেই ব্যক্তিজনক কে উঠাব বিচারছে, সেই ব্যক্তিজনক ঠিয় করালে যেহেতু মিত্রজোঁটৰ লগত 87টা ভোট আছে, তাৰে 32টা ভোট ভুবনেশ্বর কলিতা আর বিশ্বজিৎ দৈমারী নামত যাব, বাকি 23টা ভোট থাকিব। আর যদি অগপর এজন প্রার্থীক ঠিয় করা হয় সেই 23টা ভোটের লগত লৈ AIDF-ৰ পৰা ক্রস ভোটিংয়ের সহযোগত ইয়া জিকাব পাৰিব নেকি। ইয়ার লগে বিজেপির প্রার্থীও ঠিয় হয়েছে, বিজেপির ফলেরপরও দু এজনের টিকট বিচার কথা ওলাইছে যে তেওঁলোকেও টিকট বিচারিব, কিন্তু বিজেপির প্রার্থী যদি ঠিয় হয় তেনহলে তেওঁলোকক জানো AIDF বা কংগ্রেসে সহায় করব পাৰিব। এবার আহো AIDF-ৰ প্রসঙ্গলৈ। AIDF-ৰ প্রসঙ্গত যদি চাবলগে যায় AIDF-এ অজিত ভূঁইয়ার সমর্থন জানাইছে, যদিও অজিত ভূঁইয়া AIDF-ৰ নিজা প্রার্থী নহয়, AIDF-ৰ নিজা প্রার্থী নহয়, অজিত ভূঁইয়াক বিজয়ী করে নিলেও AIDF-ৰ নিজা লাভ একো নহব, তেওঁ AIDF-ৰ টিকটত বিজয়ী নহয় নাই হওয়া বা তেওঁ AIDF-ৰ বিধায়ক রূপে পরিগণিত নহব। এনে অবস্থাত যদি তৃতীয় প্রার্থী এজন ঠিয় হয়, সেই প্রার্থীজন যদি বিজেপির অঙ্ক চলি আছে, সেই প্রার্থীজনে 23টা ভোট পাওয়ার লগেলগে AIDF-ৰ পৰা যদি কিছু সহযোগ পায় আর কংগ্রেসের পৰা যদি 2-3টা ভোট পায়, তেনহলে সেই প্রার্থীজনে অনায়াসে অজিত কুমার ভূঁইয়াক পরাস্ত করিব পাৰিব। এটা প্রশ্ন হয়েছে সেই প্রার্থীজন কেনেকুৱা হব পাৰে, তাকে লৈ বিজেপির মাজত আলোচনা চলছে, অগপর মাজতো আলোচনা চলছে, আর ভাবিছে যে অজিত কুমার ভূঁইয়ার প্রতিদ্বন্দ্বী কোন হব পাৰে। স্বাভাবিকতে অজিত কুমার ভূঁইয়ার প্রতিদ্বন্দ্বী এজন রাজনীতিবিদ হওয়াত বাধার সৃষ্টি হব। ইয়ার বিপরীতে কা বিরোধী আন্দোলনতে জড়িত, আন্দোলন জড়িত নহয়, কাক সমর্থন করা ব্যক্তি নহয়, কিন্তু এনে এজন ব্যক্তি লাগে যিজন ব্যক্তিয়ে অজিত ভূঁইয়াক প্রতিদ্বন্দ্বিতা করব পাৰিব, অজিত ভূঁইয়াক প্রতিদ্বন্দ্বিতা করে বিজেপির সহযোগত জিকাই নিব পাৰিব বা ক্রস ভোটিংয়ের জড়িয়ে জিকাই নিব পাৰিব। কিন্তু সেই ব্যক্তিজন কোন হব, মনোনয়ন পত্র সংগ্রহ করার কাইলৈ তারিখ আছে, পরহিলেও সংগ্রহ করব পাৰিব আর পরহির ভিতর মনোনয়ন পত্র দাখিল করব পাৰিব। দর্শক জ্ঞাতার্থে আমি জানাও যে বিজেপির উচ্চস্তরীয় সূত্রের পৰা জানিবলৈ দিয়া মতে অনাগত সময়ত এক নতুন তার নাটক সংগঠিত হব পাৰে। এই নাটক কি হব পাৰে, আজি নিশার ভিতরে বিজেপির কেন্দ্রীয় নেতৃত্ব সিদ্ধান্ত লব, আর নতুন যদি যখন আসনি তৈরি করা হয়েছে তেনহলে কাইলৈ বা পরহিলৈ আন এজন প্রার্থীয়ে নির্দলীয় প্রার্থীয়ে মনোনয়ন পত্র দাখিল করব পাৰে, আর সেই নির্দলীয় প্রার্থীজনক বিজেপি অগপ বা BPF-ৰ ফালৰপৰা সমর্থনও জানাব, মানে নমিনেশন দাখিলত সমর্থন জানাব পাৰে। দর্শকৰ জ্ঞাতার্থে জানাও রাজ্যসভার নির্বাচনের নিয়ম অনুসরি
আপুনিও ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ সংগ্ৰহ কৰিব পাৰিব। সংগ্ৰহ কৰাত কোনো বাধা নাই, বোধহয় 50 টকা দিলেই মনোনয়ন পত্ৰ আপুনি সংগ্ৰহ কৰিব পাৰিব। কিন্তু মনোনয়ন পত্ৰখন যেতিয়া জমা দিব তাত কমেও 10 জন বিধায়কৰ সমৰ্থনৰ প্ৰয়োজন হ'ব, 10 জন বিধায়কৰ স্বাক্ষৰ প্ৰয়োজন হ'ব। সেই 10 জন বিধায়ক যিকোনো দলৰ হ'লেই কথা নাই, মুঠতে 10 জন বিধায়ক লাগিব। গতিকে এনে এজন ব্যক্তি বিচাৰি আছে যিজন ব্যক্তিয়ে 10 জন প্ৰাৰ্থীৰ 10 জন বিধায়কৰ স্বাক্ষৰ লৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব পাৰে আৰু সেই ব্যক্তিজনক লৈ বিজেপিয়ে কৌশল অৱলম্বন কৰি সেই ব্যক্তিজনক বিজয়ী কৰি নিয়াৰো আঁচনি তৈয়াৰ কৰিছে, যাৰ জৰিয়তে অজিত কুমাৰ ভূঞাক ক্ষতিগ্ৰস্ত কৰিব পৰা যাব। এতিয়া তৃতীয় প্ৰাৰ্থী থিয় দিয়াব নেকি? আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই কাৰ্যত ইংগিত দিছে যে এই ক্ষেত্ৰত অতি শীঘ্ৰে সিদ্ধান্ত লোৱা হ'ব, অৰ্থাৎ তৃতীয়গৰাকী প্ৰাৰ্থী বিজেপিৰ ফালৰ পৰা বা মিত্ৰজোঁটৰ ফালৰ পৰা যিগৰাকী প্ৰাৰ্থীক নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰা হ'ব অজিত ভূঞাৰ দৰে, আৰু অজিত ভূঞাৰ বিৰুদ্ধে সেই প্ৰাৰ্থীগৰাকী থিয় দিব। কি কৈছিল সৰ্বানন্দ সোণোৱাল অথবা হিমন্ত বিশ্ব শৰ্মাই? হয়, আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজেপি, বিপিএফ, এজিপি, গণশক্তি বিশ্বজিৎ দৈমাৰ আজি মনোনয়ন পত্ৰ দাখিল কৰা হ'ল আৰু আমাৰ দৃঢ় বিশ্বাস যে আমি ভবাৰ দৰে জয়যুক্ত হ'ম, নিশ্চিত কথা। এইটো আজি আনুষ্ঠানিকতাটো আজি প্ৰথম পৰ্ব হিচাপে প্ৰথমখন মনোনয়ন পত্ৰ দাখিল কৰা হ'ল। বিভিন্ন ৰাজ্যৰ পৰা ভাল খবৰ আহি আছে, থাৰ্ড ছিটতো দিব নেকি কেণ্ডিডেট? যিটো খুব চিন্তা চৰ্চা চলি আছে, আমাৰ দলৰ পৰিকল্পনা ৰণনীতি সন্দৰ্ভত আমি সময়ত জনাম। তৃতীয় ছিটটোত মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰগোষ্ঠীৰ জিকাৰ কাৰণে পৰিৱেশ এটা আছে, কিন্তু আমি প্ৰাৰ্থীগৰাকী চাইছোঁ যে বিৰোধীয়ে কাক প্ৰাৰ্থী হিচাপে থিয় কৰায় আৰু তাৰ পিছত আমি সিদ্ধান্ত ল'ম। কিন্তু আমি এইটো চাব লাগিব যে বহুত বেছি হুলস্থুল নহয়, এটা গণতান্ত্ৰিক বাতাৱৰণ এটা যাতে থাকে সেইটো আমি চাব লাগিব, আৰু গোটেইখিনি সিদ্ধান্ত আমি এটা দিন পিছত ল'ম। বিশেষকৈ যদি কংগ্ৰেছ দলৰ ফালৰ পৰা বিতৰ্কিত প্ৰাৰ্থীৰ নাম আহে তেতিয়াহ'লে আমি এটা সিদ্ধান্ত ল'ব লাগিব। হিমন্ত বিশ্বই স্পষ্টভাৱে কৈছে এনে এজন প্ৰাৰ্থীক থিয় কৰাব বিচাৰিছে যিজন প্ৰাৰ্থীক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি নহয় আৰু যথেষ্ট হোৱা ধোৱা হুলস্থুল নহয়। অৰ্থাৎ কাৰ্যত হিমন্ত বিশ্ব শৰ্মাই ইংগিত দিছে নেকি অজিত কুমাৰ বিৰুদ্ধে দলীয় প্ৰাৰ্থীক থিয় কৰাৰ পৰিৱৰ্তে অৰাজনৈতিক প্ৰাৰ্থীক থিয় কৰাব, যিজন অৰাজনৈতিক ব্যক্তিৰ বিজেপি, অগপ, AIDF, কংগ্ৰেছ বা প্ৰতিটো ৰাজনৈতিক দলৰ কিবা এটা যোগাযোগ আছে, তেনেহ'লে কোন হ'ব পাৰে সেইজন ব্যক্তি? সেইজন ব্যক্তিৰ সন্ধানত ইতিমধ্যে বিজেপিয়ে অভিযান আৰম্ভ কৰিছে, হয়তো কাইলৈ বা পৰহিৰ ভিতৰত সেইজন ব্যক্তিক সন্মুখত ৰাখিব পাৰে বিজেপিয়ে। হিমন্তই কৈছে যে তৃতীয়গৰাকী প্ৰাৰ্থীক বিজয়ী কৰাৰ পৰিৱেশ এটা বিজেপিৰ লগত আছে। অৰ্থাৎ পৰিৱেশটো কেনেকুৱা যে এনে এজন ব্যক্তি লাগিব যিজন ব্যক্তিয়ে AIDF-ৰ পৰা ভোট পোৱাৰ সম্ভাৱনা আছে, কংগ্ৰেছৰ পৰাও ভোট পোৱাৰ সম্ভাৱনা আছে, বিজেপি, অগপ, BPF-ৰ পৰা ভোট পোৱাৰ সম্ভাৱনা আছে। এনে প্ৰশ্ন হৈছে এনে কোন ব্যক্তিক পোৱা যাব যিজন ব্যক্তি প্ৰতিটো ৰাজনৈতিক দলৰ সৈতে সম্পৰ্ক আছে, আৰু সেই ব্যক্তিগৰাকী সঁচাকৈ পোৱাটো সম্ভৱপৰনে, সেয়া বাৰু বিজেপিয়ে বিচাৰি পাবনে, সেয়া এক প্ৰশ্নৰ বিষয়। অজিত ভূঞাক টিকট দিয়াৰ লগে লগে সকলোৱে আনন্দিত হৈছে, কা বিৰোধী শক্তি আনন্দিত হৈছে। কিছু সময়ৰ আগতে অজিত কুমাৰ ভূঞাৰ বাসগৃহত অনুপ চেতিয়া যোৱা আলোকচিত্ৰ পাইছে, অনুপ চেতিয়াই ফুলৰ থোপা দি আহিছে, বিভিন্নজন গৈ অজিত ভূঞাক সম্বৰ্ধনা জনাইছে, কংগ্ৰেছৰ প্ৰতিনিধিও গৈছে। কাৰ্যত অজিত ভূঞা এক প্ৰকাৰে নিশ্চিত হৈ গৈছে যে তেওঁৰ বিৰুদ্ধে কোনো প্ৰতিদ্বন্দ্বী নহ'ব, কিন্তু কাৰ্যত সেয়া নহয়, প্ৰতিদ্বন্দ্বিতা এটা হোৱাৰ সম্ভাৱনা এইখিনিতে দেখা দিছে। আজি উপমান্য হাজৰিকা অধিবক্তা যিগৰাকীয়ে লোকসভাৰ নিৰ্বাচনত নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰিছিল, কা আন্দোলনৰ সৈতে তেওঁ জড়িত আছিল, সেই উপমান্য হাজৰিকাই অজিত ভূঞাৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি বক্তব্য ৰাখিছিল নতুন দিল্লীত। অজিত কুমাৰ ভূঞাই জাতীয় শক্তিসমূহক প্ৰতিনিধিত্ব কৰি পেলাই নিৰ্বাচনত উঠাটো ঠিকেই, কিন্তু যেতিয়া তেওঁ সেই প্ৰতিনিধিত্ব UDF আৰু কংগ্ৰেছৰ সমৰ্থনত তেতিয়া জাতীয় শক্তিসমূহক তেওঁ কেনেকৈ প্ৰতিনিধিত্ব কৰিব? কংগ্ৰেছ কেতিয়াৰ পৰা জাতীয় হ'ল, জাতীয়তাবাদী হ'ল? UDF কেতিয়াৰ পৰা জাতীয়তাবাদী হ'ল? কংগ্ৰেছেতো 2015 চনলৈকে সকলো বিদেশী বাংলাদেশীক ইয়াত NRC-ত অন্তৰ্ভুক্ত কৰিবলৈ আবেদন দিছিলে সুপ্ৰিম কোৰ্টত। UDFটো সৃষ্টি হৈছিলে IMDT আইন বাতিল কৰাৰ পিছত, আৰু সেই একে জাতীয়তাবাদী বিৰোধী শক্তিসকলৰ লগত তেওঁলোকৰ লগত একগোট হৈ পেলাই তেওঁ এতিয়া ইলেকশ্যন যুঁজিবলৈ আহিছে, আৰু কাৰ গইনা লৈ পেলাই ইয়াতকৈ অদ্ভুত পৰিস্থিতি এটা হ'ব পাৰে। আজি যদি
বাংলাদেশী আনিব খোজা হিন্দু বাংলাদেশী খিলঞ্জীয়া শত্রু হয়। তো বর্তমান যা মুসলমান বাংলাদেশী আছে আর যি মুসলমান বাংলাদেশে 2040 সনত খিলঞ্জীয়া সংখ্যালঘু করব সেখানে আমার সমানে শত্রু হয়। কিন্তু আগ্রাসন করে পেলে খিলঞ্জীয় সকলক নামনিয়া মধ্য ভগনীয়া করেছে, সকল ভূমি বেদখল করেছে। ইয়ার এটাই ইমপ্লিকেশন হব যে সমর্থন লওয়া মানে যে এন আর সির পুনঃ পরীক্ষণ নিবিচার, কারণ এন আর সির প্রায়ভাগে যি অন্তর্ভুক্ত হয়েছে মুসলমান বাংলাদেশী অন্তর্ভুক্ত হয়েছে, ইউডিএফর সমর্থন হলে কংগ্রেসের সমর্থনে তার বিরোধিতা নকরব। মধ্য নামনি খিলঞ্জীয় নিজের ভূমি বা বেদখল হয়েছে, সরকারি ভূমি বেদখল হয়েছে, বনাঞ্চল বেদখল হয়েছে বাংলাদেশের হাতত, সেখানে প্রায়ভাগে বাংলাদেশী মুসলমান তার বিরোধিতা নকরব। নিজে এম পি হব খুঁজছে সেটা হোক, কিন্তু কার গয়না লো পেলে জাতীয় শক্তি সমূহ যদি প্রতিনিধিত্ব করে বলে কয় যে ইউ ডি এফর আর কংগ্রেসের সমর্থন লো পেলে সেই সুবিধাবাদী আর স্বার্থপর রাজনীতি বাহিরে একো বেলেগ নয়। রাজ্যসভার নির্বাচনের বাবে কংগ্রেস আর এ আই ডি এফ একলগ হয়ে পড়ল। এই রাজ্যসভার নির্বাচনের ফলাফল আগন্তুক বিধানসভা নির্বাচনত পড়ব, কেন রাইজ নিশ্চিত হল কংগ্রেস আর এ আই ডি এফ এটা মুঠার দুটা পিঠি। ইয়ার ফলত কংগ্রেস আর এ আই ডি এফ দুইটা দল ক্ষতিগ্রস্ত হব বলে দাবি করেছে বিজেপির বিধায়ক প্রশান্ত ফুকনে। দুইটা দলে আজি পটাশিয়াম সাইনাইড খালে যেটা অবস্থা হয় কংগ্রেসরও হব আর এ ইউ ডি এফরও হব, কারণ জায়গা অনুসারে লোয়ার আসামত এ ইউ ডি এফক যথেষ্টখিনি তেওঁলোকে যে সকাহ পাইছিল রাইজৰ পৰা সেই সকাহটো কংগ্রেসৰ লগত নেক্সাস কৰাৰ কাৰণে তেওঁলোকে যথেষ্টখিনি ভোট হেৰুৱাব, আৰু উজনি অসমত এ ইউ ডি এফৰ লগত মিটিয়ালি কৰাৰ কাৰণে উজনি অসমতো যথেষ্টখিনি ভোট কংগ্রেস দলে হেৰুৱাব, এই কথাটো কোনো কথা নাই। বাঘে সিংহই মিটিয়ালি কৰাৰ কাৰণে শিয়ালে মঙ্গ খোৱাৰ যি ব্যৱস্থা সেই ব্যৱস্থাত ভাৰতীয় জনতা পাৰ্টীয়ে আগন্তুক দিনত 100তকৈ অধিক সিট লাভ করব। এই রাজ্যসভার যেটা নেক্সাস তেওঁলোকৰ মাজত সেইটোৱে সুন্দরভাবে প্রমাণ করে দিলে। ভিটামিন পাবল নাই, আমার ডেভেলপমেন্টই আমার ভিটামিন, আমি যে ভিটামিন পাইছো সেটা আমার ডেভেলপমেন্টে ভিটামিন। রাতেপা উঠি মহিলাগৰাকী যেতিয়া গা ধুবলৈ যায় প্রথম গিয়ে যেতিয়া তেওঁলোকে লেট্রিনটোত সোমায় লেট্রিনটোত গলে নরেন্দ্র মোদীলে মনত পড়ে, আহি গ্যাসটো যেতিয়া জ্বলাই দিয়ে নরেন্দ্র মোদীলে মনত পড়ে। এই যে নরেন্দ্র মোদীক রাতেপা 5টা বজারপা মনত পড়ে গোটেই দিনটো, লড়াটুক যেটা স্কুললে পঠিয়াই দিয়ে ভাত আনি দিয়ে চাউল কেটা নরেন্দ্র মোদীলে মনত পড়ে, এই কথাবিলাকেই আমি অনুপ্রেরণা পাইছো ভিটামিন পাইছো। আপনাদের চাই আছে ডিওয়াই 365 এই অনুষ্ঠান 24 ঘন্টা। রাজ্যসভার নির্বাচনত কংগ্রেস আর এ আই ডি এফ একত্রিত হওয়ার লগেলগে রণনীতি আরম্ভ করেছে বিজেপিয়ে। এই বিষয়বস্তুটক লৈ যে আগন্তুক বিধানসভা নির্বাচনত যে প্রচার চলবে সেই কথা নিশ্চিত। ইতিমধ্যে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে এ আই ডি এফর প্রতি থাকা প্রেম ডিভোর্সলৈ পরিণত নহয় বলে কৈছে। আজি তরুণ গগৈয়ে এই প্রসঙ্গত বক্তব্য রাখিছিল। ইয়ার বিপরীতে হিমন্ত বিশ্ব শর্মা আজি দাবি করেছে যদিহে এই রাজনীতিটে এনে এক পরিবেশ পরিস্থিতির সৃষ্টি করব যে মুসলমানের আধিপত্য বৃদ্ধি পাব, এনে ধরনের ইঙ্গিত দিয়ে হিমন্ত বিশ্ব শর্মায় যথেষ্ট বিতর্কিত মন্তব্য যে আগবাইছে। আমার কারণে তো এটা কথা ঠিক যে আমি ইমান দিনে কই আসছিল যে গোটেই নাটকবিলাক হয়েছে এসময় বদরুদ্দিন আজমলের দরে কোনোবা এজন আজমল অসমৰ মুখ্যমন্ত্রী হোক সেই দিশতে নাটকবোৰ চলিছে। কংগ্রেস দলে মোক বেয়া পায়, কিন্তু কংগ্রেস দলের বিধানসভাতো সদস্য সকলের ফালে যদি লক্ষ্য করে সব ছোটা আজমলবিলাকেই তাত বহি আছে। গতিকে লাহে লাহে এই গোটেইটোৱে অসমখনক মৌলাবাদী এক শাসনের ফালে লৈ গৈ আছে, ভয়াবহ ভবিষ্যতের ইঙ্গিত দিছে। আৰু আটাইতকৈ দুখের কথা যে তরুণ গগৈ দরে ব্যক্তিয়ে যেতিয়া সেই মৌলাবাদীর ওচৰত আত্মসমর্পণ করে তেতিয়া অসমৰ ভবিষ্যত লৈ সকলোরে মনত শঙ্কা আজির পর আরম্ভ হব। তাকে কৈছো সরকার বনাব, তরুণ গগৈ মুখ্যমন্ত্রী হব, বদরুদ্দিন আজমল গৃহমন্ত্রী হব, সিরাজউদ্দিন আজমল গড়কাপ্তানি মন্ত্রী হব, রকিবুল হুসেন কৃষিমন্ত্রী হব, ওয়াজেদ আজলি চৌধুরী সমাজ সেবা বিভাগের মন্ত্রী হব, ভাল চলিব অসমখন।
আর তেনেকা অসমত তো থাকিব নোৱাৰি নহয় নহয় মই নেপাতো মই নেপাতো বুলি কল না আমি নেপাতো মই নক মই তো আর মুখ্যমন্ত্রী পাতিব নোৱাৰো আমি মুখ্যমন্ত্রী আমি নেপাতো অসমৰ বেলেগে যদি পাতে মই কি করি হ্যাঁ কিন্তু বেলেগে যদি পাতে আমি কি করি মই কথাটা কৈছো ওয়াজেদ আলী তো মন্ত্রী আগেও আছিল ওয়াজেদ আলী আজি আছে নি ও তেতিয়া তেওঁৰ লগত থাকোঁতে ওয়াজেদ আলী ভাল আছে এতিয়া ওয়াজেদ আলী বেকা হল তার মানে অসমত মাইনরিটি মানুহ মন্ত্রী হব নালাগে নেকি তেওঁৰ দিনত থাকোঁতে তেওঁ অপোজ কৰিছিল নে মানে হেমন্ত এতিয়া ভয় খাইছে হেমন্তই সেন্টাৰক কৈছিল মই তিনিখন দিম মই আত্মসন্মৰণ কৰা মানুহ নহয় হেমন্তই আত্মসন্মৰণ কৰিছে এই ভয়ত বিজেপিত জইন কৰিছে আমি যে নিশ্চিত আমি জয়ী হ'ম মই আত্মসন্মৰণ কৰা নহয় হেমন্তহে আত্মসন্মৰণ কৰা কীটেশ্বৰৰ আগত আত্মসন্মৰণ কৰি কাৰ লগত আত্মসন্মৰণ কৰা নাই তেওঁ নাই তেওঁহে বকি আছে কাৰণে মই কৈছোঁ নহ'লে মই হেমন্তক ওপৰত মই গুৰুত্বই নিদিলোঁ হেমন্তক গুৰুত্ব দিয়া মানে নাই এইজন তরুণ গগৈয়ে বিভিন্ন সময় কৈ আহিছিল যে বদরদিন আজমল আর হিমন্ত বিশ্ব শর্মার মাজত গোপন বুঝাবুঝি আছে এতিয়া সেই বদরদিন আজমলের সঙ্গে মিত্রতা করব ওলাইছে কংগ্রেসে লগেলগে আজি তরুণ গগৈ সোধা হয়েছিল যে আজমল আর হিমন্তর মাজত যদি বুঝাবুঝি আছিল বলে কৈছিল সেই সম্পর্ক এতিয়া নাই নেকি যদিহে সম্পর্ক আছে তেনহলে এ আই ডি এফর সঙ্গে মিত্রতা কিহৰ লগেলগে উত্তর দিছিল গগৈ এইদরে ভাল জানিছো আমি তথাপিও এতিয়া লাহে লাহে তেওঁ আজি বুঝি উঠিছে যে হেমন্ত বিশ্বাস করা মানে বদরণীর যে মরণ তেওঁ এটা বুঝি উঠিছে সেই কারণে এতিয়া লাহে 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 ফাট মেলিবলৈ ধরেছে আর সেই ফাট মেলা ধরার কারণে আজি হেমন্ত ভয় খাই উঠিছে হেমন্ত বিশ্বকর্মায় মোক নিজেই কৈছিল যে মোর যাবার মঙ্গলদৈ কি লোকসভায় নির্বাচন আজমলের লগত মোর ভাল মই ম্যানেজ করে মই জিকাই দিম কত জিকাই লগত বুলিয়ে কোৱা নাই আমি বেলেগ লগৰ লগতো আছো এইটো যে কথাটো ভুল হ'ব যে আমি কেৱল ইউ এফৰ ইউ আই ডি এফৰ লগতে কৰিব বিচাৰিছোঁ বাকী চি পি আই হ'ব পাৰে চি পি এম হ'ব পাৰে কৃষক মজদুৰ হ'ব পাৰে নতুন ৰাজনীতি হ'ব পাৰে এ জি পিৰ এটা অংশও হ'ব পাৰে আমাৰ কিন্তু দুৱাৰ অকল বদৰদিনৰ লগতে নহয় প্ৰফুল্ল মহন্তই কওক অখিল গগৈয়ে কওক আছুৱে নতুনকৈ খোলাই কওক এই কি কয় চি পি আই কওক চি পি এমে কওক আমাৰ কিন্তু আমি সকলোকে আঁকোৱালি লগত আমি মিলিজুলি আমি বিজেপিক আমি সৰুৱাবলৈ দিছোঁ আজি কংগ্ৰেছৰ বাবে বেয়া দিন বিজেপিৰ বাবে ভাল দিন ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাজনীতিৰ কথা কৈছোঁ আজি কংগ্ৰেছৰ পৰা ইতিমধ্যে পদত্যাগ কৰা মধ্যপ্ৰদেশৰ শীৰ্ষস্থানীয় কংগ্ৰেছ নেতা জ্যোতিৰাদিত্য সিন্ধিয়াই আজি বিজেপিত যোগদান কৰিছে দলৰ মুখ্য কাৰ্যালয়ত জে পি নড্ডাৰ উপস্থিতিত যোগদান কৰে জ্যোতিৰাদিত্য সিন্ধিয়াই এয়া দুপৰীয়াৰ ঘটনা আছিল এই ঘটনা বোধহয় 2-3 বজাত সংঘটিত হৈছিল আৰু সন্ধিয়া 5-6 বজাৰ পিছতেই বিজেপিয়ে যিখন তালিকা ঘোষণা কৰিছে ৰাজ্যসভাৰ তালিকা সেই তালিকাখনত জ্যোতিৰাদিত্য সিন্ধিয়াক মধ্যপ্ৰদেশৰ পৰা ৰাজ্যসভাৰ টিকট দিছে অৰ্থাৎ সিন্ধিয়াই মধ্যপ্ৰদেশৰ পৰা নিৰ্বাচনত বিজেপিৰ হৈ খেলিলে জিকি আহিব আৰু জিকি অহাৰ লগে লগে বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান পাব কংগ্ৰেছৰ এই নেতাজনে ইতিমধ্যে মধ্যপ্ৰদেশত জ্যোতিৰাদিত্য সিন্ধিয়াৰ সপক্ষে 22 জনকৈ মন্ত্ৰী বিধায়কে পদত্যাগ কৰি বেংগালোৰত বাহৰ পাতি আছিল ইয়াক লৈ এতিয়া নতুন ৰাজনীতি আৰম্ভ হৈছে এইবাৰ আমি দেখুৱাব বিচাৰিছোঁ মধ্যপ্ৰদেশৰ এম এল এসকলৰ শেহতীয়া অৱস্থা দেখা গৈছে যে মধ্যপ্ৰদেশত থকা যিসকল বিজেপিৰ বিধায়ক আছিল সেই বিজেপিৰ বিধায়কসকলক তেওঁলোকক ইতিমধ্যে স্থানান্তৰ কৰি নতুন দিল্লীৰ গুৰুগ্ৰামত ৰখোৱা হৈছে ইয়াৰ লগে লগে কংগ্ৰেছ এয়া ৰাতিৰ দৃশ্য বিজেপিৰ বিধায়কসকলক লৈ যোৱা হৈছে বিশেষ বিমানযোগে বিমানকোঠৰ পৰা লৈ যোৱা হৈছে ইয়াৰ বিপৰীতে আজি পুৱাৰ ভাগত কংগ্ৰেছৰ যিসকল বিধায়ক আছিল সেই বিধায়কসকলকো কংগ্ৰেছৰ ফালৰ পৰা কমলনাথৰ উদ্যোগত তেওঁলোকক লৈ যোৱা হৈছে জয়পুৰলৈ জয়পুৰৰ এখন ৰিজৰ্টত বাহৰ পাতি আছে কংগ্ৰেছৰ বিধায়কসকল অৰ্থাৎ ৰাজ্যসভাৰ নিৰ্বাচন আছে আৰু
কমলনাথৰ আস্থাভোটৰ সন্মুখীন হ'বলগীয়া পরিবেশ আছে, সদনৰ মজিয়া নিজৰ সংখ্যাগরিষ্ঠতা দেখুৱাব লাগে, সেইখিনি সময়তে এনে এক পরিবেশৰ সৃষ্টি হৈছে দুই পক্ষৰ মাজত। গতিকে তাত যে হর্স ট্রেডিংৰ রাজনীতি চলিব নিশ্চিত। এয়া হৈছে জয়পুৰৰ সেইখন রিজর্ট, যিখন রিজর্টত কংগ্রেসৰ বিধায়কসকলক ৰখা হৈছে। অর্থাৎ হর্স ট্রেডিংৰ আশঙ্কাত দুই পক্ষই ব্যাপক ব্যৱস্থা গ্ৰহণ কৰিছে। কমলনাথে দাবী কৰিছে তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰিব জ্যোতিৰাদিত্য সিন্ধিয়াৰ সৈতে। যে 22 জন বিধায়ক গৈছিল, সেই 22 জন বিধায়কে কংগ্ৰেছ ত্যাগ কৰা নাছিল, কংগ্ৰেছ নেতৃত্বৰ কাম কাজতে ক্ষুণ্ণ হৈছিল। এতিয়া সেই 22 জন বিধায়কৰ অধিকাংশই কমলনাথৰ সৈতে যোগাযোগ কৰি কৈছে যে জ্যোতিৰাদিত্য সিন্ধিয়া বিজেপিলৈ যাব পাৰে, কিন্তু আমি বিজেপিলৈ যাব বিচৰা নাই, আমি কংগ্ৰেছৰ লগতে আছোঁ। এনে অৱস্থাত মধ্যপ্ৰদেশৰ ৰাজনীতি অতি লক্ষণীয় হৈ পৰিব। বিটিএডি নির্বাচনের তারিখ আজি ঘোষণা করা হয়েছে। অহা 4 এপ্রিলত বিটিএডি নির্বাচন অনুষ্ঠিত হব। এই নির্বাচনক লৈ এবার হাগ্রামা মহলেই যথেষ্ট সমস্যার সম্মুখীন হওয়া বলে কোয়া হয়েছে। এবার প্রতিদ্বন্দ্বিতা বিপিএফ ইউপিপিএল আর নবসৈন্যের নেতৃত্বাধীন অনাবর সংগঠনের মাজত হব বলে ধারণা করা হয়েছে। এবার বিজেপিও নিজাববিয়াকৈ প্রার্থী থিয় করাব। বিজেপিও দাবি করেছে 10-11 আসন লাভ করব। এনে অবস্থাত কোন হব? হাগ্রামা মহিলার এবার শাসনকাল শেষ হব নাকি? এয়া বিভিন্ন প্রশ্ন আছিল। আজি হাগ্রামা মহিলাকে এই বিষয়ে সুধুতে তেওঁ দাবী কৰিছে যে কোনো ক্ষেত্ৰতে হাগ্রামা মহিলাৰ একো ক্ষতি নহয়, আগতেও ক্ষতি হোৱা নাছিল, এইবাৰো হোৱা নাছিল। এটা বাণিজ্যিক বিৰতিৰ পিছত আমি দেখুৱাম হাগ্রামা মহিলাৰে বিটিএডি নিৰ্বাচন প্ৰসংগত কি কৈছিল। বিটিচি নিৰ্বাচন হ'ব 4 তাৰিখত কথা কৈছে নেকি? মই চোৱা নাই। যেন হোক, আমার যেহেতু এলায়েন্স দিশপুরত যেনে এলায়েন্স আছে বা দিল্লিত যেনে এলায়েন্স আছে, বিটিসি নির্বাচনতো একেলগে এজেপি বিজেপি আর বিপিএফ এলায়েন্সত নির্বাচন খেলিব। এটা ফাইনাল, বিজেপি অকলে খেলা? না না, এনেকা নয়। এলায়েন্স দিশপুরতো থাকিব, বিটিসিতো থাকিব, দিল্লিতো থাকিব, একে। এইটাতো আজির নতুন কথা নাকি? 15 বছর হয়ে গেল এনেকা উৎখাতটো ফারিছে জানো? বিটিসিত ফারিছে কোনোবা? প্রমোদ বড়ো কয়ে আছে যে এইবার মানে হাগ্রামা মহিলার উৎখাত করব লাগে বা কিবা কিবি। যেন হোক, মুঠতে বিটিসিত নোয়ারে মই যেতিয়ালেকি আছে। আমার এনেকা মিশন টিশন নাই, আমি সরকার বনাব। ওইটাই আপনার সমষ্টিক কৈছে প্রমোদ বড়ুয়া এবার ইলেকশন খেলিব? সেই যদি মোর সমষ্টিত ইলেকশন খেলিবলে আহে, মই বিরাট ফ্রি হব, বিরাট ফ্রিলি মই 39 সমষ্টিত মই ক্যাম্পিং করবলে সুবিধা পাব। আপনার স্লোগানটা কি হবো? কি আপনি উন্নয়ন? স্লোগানটা আমার উন্নয়নে শান্তি আর উন্নয়ন পাস।